নমস্কাৰ আপোনালোকক মোৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনালোঁ। আশা কৰিছোঁ আপোনালোকৰ সকলোৰে ভালেই। বহুদিনৰ মূৰত আজি আকৌ এটি ভিডিঅ' আপোনালোকলৈ আগবঢ়াওঁ বুলি ভাবিলোঁ আৰু ফেব্ৰুৱাৰী মাহৰ আপডেটো দিয়া হ'ব, সেয়েহে ভাবি ভিডিঅ'টো কৰিলোঁ। গ্লডিলিয়াছখিনি ফুলিবলৈ আৰম্ভ কৰিছে। কৰোঁতেই এয়া বৰষুণ আহিলেই নহয়। কালি আৰু আজি অকল বৰষুণেই দি আছে। বতৰটো খুব বেয়া কৰিছে। ভাবিলোঁ ফুলবোৰ এতিয়া বেয়া হৈয়ে যাব, সেয়েহে ভাবিলোঁ আপোনালোকক ভিডিঅ'ৰ মাধ্যমেৰে দেখুৱাওঁ কিনো কালাৰ ওলাইছে আৰু কেনেকৈনো ফুলিছে গ্লডিলিয়াছখিনি। বৰষুণ দিয়াৰ বাবে অৱশ্যে ভালেই হৈছে, ধূলিবোৰ নাইকিয়া হৈছে, কিন্তু ফুলবোৰ যে বেয়া হৈ গৈছে সেয়াও এটা মনটোত দুখ লাগি থাকে। গ্লেডিলিয়াছবোৰ এইবাৰ মোৰ কেইবাটাও কালাৰ ওলাইছে আৰু কালাৰবোৰ গোটেইখিনিয়ে ভাল লগা আৰু এডাল এডাল ষ্ট্ৰিকত ফুলৰ পাহি 20টালৈকে আছে আৰু কেতিয়াবা আনিলে খুব সৰু হয় ষ্ট্ৰিকডাল। এইবাৰ কিন্তু খুব ধুনীয়া ওলাইছে আৰু আপোনালোকক লাগিলে অহাবাৰ মোক কণ্টেক্ট কৰিব পাৰিব। এনেকুৱা ধৰণে মই একেই প্ৰজাতিয়ে আপোনালোকক দিব পাৰিম। আৰু এয়া যিবোৰ গ্ৰাফটিং বগেনভিলিয়া সকলোবিলাকেই ফুলিবলৈ লৈছে। এজোপা এজোপা বগেনভিলিয়াত 5টাকৈ কালাৰ গ্ৰাফটিং কৰা আছে। কোনোবা এজোপাত 2 বা 2টা নহয় 3টাকৈ কালাৰ আছেই, তাতকৈ কম নাই। 2টা কালাৰ সাধাৰণতে পোৱা যায়েই এজোপা ছিংগল বগেনভিলিয়াত, কিন্তু ইয়াত গ্ৰাফটিং হোৱাৰ কাৰণে 3টাৰ ওপৰতে সকলোবোৰ কালাৰ আছে। আৰু এতিয়া মই অলপমান অফাৰ প্ৰাইজত দিছোঁ। যিসকলক লাগে মোক কমেণ্ট বক্সত জনাব আৰু মই আপোনালোকক অনলাইন পঠিয়াই দিম আৰু তেতিয়াহে মই আপোনালোকৰ ইয়াৰ প্ৰাইচটো জনাম। এইজোপা সম্পূৰ্ণ 5টা কালাৰে ওলালে, খুব ধুনীয়া লাগিছে। অহা বছৰ গছজোপা আৰু ইয়াতকৈ ডাঙৰ হৈ যাব, তেতিয়া আৰুহে ধুনীয়া লাগিব আৰু ফুলো বেছিকৈ পাব। এইখিনি পেনজি মোৰ ছিজন ফুল প্ৰায় শেষেই হৈ গৈছে আৰু ছান ইমপ্ৰেছনৰ কালাৰো শেষ হ'ল চেল হৈ। এইখিনি পিটনিয়াখিনি মই আপোনালোকক সম্পূৰ্ণ ফুলাকৈ দেখুৱাব নোৱাৰিলোঁ। এইটো জানুৱাৰী মাহৰ 18 তাৰিখে ভিডিঅ' বনাই ৰাখিছিলোঁ আপোনালোকক দেখুৱাম বুলি, আৰু সেইদিনাখনেই গোটেইখিনি পিটনিয়া মোৰ লৈ গ'ল আৰু কেনেকৈ ফুলিলে আপোনালোকক মই দেখুৱাব নোৱাৰিলোঁ, তাৰ বাবে দুখিত। আৰু এয়া মই নতুনকৈ আনিলোঁ বাল্ব, আৰু এয়া কিহৰনো বাল্ব আপোনালোকক মই এতিয়া দেখুৱাম। এয়া একুমিনিছ মিক্স কালাৰৰ হয়। এইটো মই ফুলটো আপোনালোকক দেখুৱাই দিছোঁ আৰু ভালেমানখিনি ৰুলোৱেই, আকৌ মনত পৰাতহে উলিয়াই আনিলোঁ কেইটামান আপোনালোকক দেখুৱাম বুলি। এয়া হৈছে গ্লক্সিনিয়া, ফুলটো দি দিছোঁ মই আপোনালোকক, আৰু এই মিহি চাইডটো সদায় আপোনালোকে তলফালে দিব। আৰু এইটো হৈছে বেগনিয়া ডাবল ভেৰাইটি F1 বাল্ব, ইয়াতো মিক্স কালাৰ আছে। এইখিনি F1 বাল্ব 100% ফুলেই। আৰু এতিয়া আপোনালোকক যদি লাগে মই বাল্ব দিব নোৱাৰিম, পুলিহে দিব পাৰিম। যদি কাৰোবাক লাগে মোক জনাব কমেণ্ট বক্সত আৰু মই আপোনালোকক পঠিয়াই দিম অনলাইন। মই যে চাফটো দেখালোঁ, এই চাফটো আপোনালোকে পানীত গুলি ল'ব অলপমান আৰু বাল্বকেইটা 2 ঘণ্টামান তিয়াই থ'ব, কাৰণ তেতিয়া বাল্বকেইটাত ফাংগিচাইড নালাগে আৰু গেলি যোৱা ভয় নাথাকে। সেইকাৰণে মই চাফ পানীত এই বাল্ববিলাক তিয়াই থওঁ আৰু আপোনালোককো মই তিয়াই ৰাখিবলৈ কৈছোঁ। 1 ঘণ্টা বা 2 ঘণ্টা তিয়াই ৰাখিলেও হ'ব। এইখিনি মই পলিথিনত এনেধৰণে ৰুয়েই দিছিলোঁ আৰু আপোনালোকক দেখুৱাবলৈহে আকৌ কেইটামান উলিয়াই আনিলোঁ। আৰু গ্লক্সিনিয়া বাল্বখিনি মই 5 ইঞ্চি টাবত ৰুই দিছোঁ। মিহি চাইডটো সদায় আপোনালোকে তলফালে দিব আৰু পোখাটো ওপৰফালে দিব। বহুতে অৱশ্যে নাজানে, সেয়েহে মই কৈ দিছোঁ। আৰু এনেকৈ ৰোৱাৰ পাছত মই বেবিষ্টিন বা চাৰ্ফ গুলি ল'ম, পানীত গুলি বাল্ববিলাকত স্প্ৰে কৰি দিম। যেতিয়ালৈকে পোখা নাহে তেতিয়ালৈকে মই এই ফাংগিচাইড পানীয়ে স্প্ৰে কৰি থাকিম বা দি থাকিম। আৰু আপোনালোকক ইয়াৰ পৰিমাণটো কৈ দিছোঁ। 1 লিটাৰত আপোনালোকে এখন দৰৱৰ 5 ml মুখনি 1 মুখনি গুলি ল'ব আৰু তেনেকৈয়ে দিব। আৰু এইটো মই এমাজনৰ পৰা আনিছিলোঁ ষ্টেণ্ডটো, খুব বেয়া নহয়, ভালেই। আৰু এনেকৈয়ে মই ফুল ৰাখি থওঁ। কেনেকুৱা লাগিছে জনাবচোন। আজিলৈ মোৰ ভিডিঅ'টো ইমানেই। যিসকলে সদায় মোৰ ভিডিঅ'টো চাই থাকে লাইক এটা কৰি দিব। নতুনকৈ চোৱাসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি লাইক কৰি আৰু শ্বেয়াৰো কৰি দিব। আজিলৈ আহিছোঁ, ধন্যবাদ।